নমস্কাৰ আপুনি চাই আছে নিৰ্বাচন এক্সপ্ৰেছ মই জয়ন্ত মাধৱ গোস্বামী কংগ্ৰেছত আন এক মুখ্যম আঘাত খুব অসন্তুষ্টিৰ জোৱাৰ অব্যাহত আছে আৰু সমান্তৰালকৈ খহনীয়াৰ জোৱাৰ অব্যাহত আছে কংগ্ৰেছত আৰু নিৰ্বাচনৰ প্ৰাকক্ষণত কংগ্ৰেছত মুখ্যম আঘাত হানি এইবাৰ জ্যেষ্ঠ বিধায়ক ভৰত নৰহে ত্যাগ কৰিলে কংগ্ৰেছ এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খৰ্গেলৈ মাত্ৰ এষাৰীৰ পত্ৰ লিখি কংগ্ৰেছ ত্যাগ কৰাৰ কথা অৱগত কৰিলে ভৰত নৰহে দেওবাৰে এ পি চি চিৰ মিডিয়া কোষৰ অধ্যক্ষ পদ ত্যাগ কৰিছিল ভৰত নৰহে পন্নী ৰাণী নৰহে প্ৰাৰ্থিত্ব নোপোৱাৰ ক্ষোভত পদত্যাগ কৰে ভৰত নৰহে কংগ্ৰেছ ত্যাগ সন্দৰ্ভত সংবাদ মাধ্যমক এতিয়াই একো ক'ব বিচৰা নাই বৰ্তমান দিল্লীত বাহৰ পাতি থকা ভৰতচন্দ্ৰ নৰহে ৰাণী নৰহৰ বাবে লখিমপুৰৰ প্ৰাৰ্থিত্ব বিচাৰি দিল্লীত বাহৰ পাতি আছিল নৰহ দম্পত্তি দিল্লীৰ পৰা দুদিন পিছত উভতি আহি সংবাদমেল সম্বোধন কৰিব ভৰত নৰহে আনহাতে ভৰত নৰহৰ পত্নী ৰাণী নৰহে এতিয়াও কংগ্ৰেছ ত্যাগ কৰা নকৰা সন্দৰ্ভত একো সিদ্ধান্ত লোৱা নাই ভৰত নৰহ আছিল ছবাৰৰ বিধায়ক ঢকুৱাখনৰ পৰা পাঁচবাৰৰ বিধায়ক ভৰত নৰহ বৰ্তমান নাওবৈচাৰ কংগ্ৰেছী বিধায়ক ভৰত নৰহ ঊনৈছশ পঁচাশী চনত অসম গণ পৰিষদৰ বিধায়ক আছিল ভৰতচন্দ্ৰ নৰহ ছাত্ৰ নেতা তথা অসম আন্দোলনৰ নেতা ভৰত নৰহ ভাষণৰ বাবে আছিল বিশেষভাৱে জনপ্ৰিয় অসম গণ পৰিষদৰ জৰিয়তে ৰাজনীতিত প্ৰৱেশ কৰা নেতাগৰাকী কেইবাটাও দশক ধৰি আছিল কংগ্ৰেছ দলত ঊনৈছশ পঁচাশীৰ পৰা সাতাশী চনলৈ অগপ চৰকাৰ কেবিনেট মন্ত্ৰীৰ লগতে ঊনৈছশ আঠাশীৰ পৰা নব্বৈ আৰু দুহেজাৰ এক চনৰ পৰা দুহেজাৰ এঘাৰ চনলৈ কংগ্ৰেছ চৰকাৰৰ কেবিনেট মন্ত্ৰী আছিল ভৰত নৰস দুহেজাৰ বাৰৰ পৰা দুহেজাৰ ষোল্ল চনলৈ তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ প্ৰেছ উপদেষ্টাও আছিল ভৰত নৰহ ইফালে ভৰত নৰহে কংগ্ৰেছৰ পৰা আধা খোজ আঁতৰি আহিছে যদি একেবাৰে এৰে তেতিয়াহ'লে বিজেপিলৈ আহিব ভৰত নৰহ আনহাতে ভৰত নৰহে এ পি চি চিৰ মিডিয়া কোষৰ অধ্যক্ষ পদ ত্যাগ কৰাৰ পাছতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে মোৰ লগত কথা পতা নাই তেওঁ ৰিজিগনেশ্যন মই কৰিছোঁ তেওঁ মিডিয়াৰ পৰাহে দিছে তাৰমানে আধা খোজ আধা খোজৰ মানুহৰ লগত মই কথা পাতি লাভ নাই যেতিয়া পুৰা খোজ পেলাব তেতিয়া পাতিম কিন্তু ভূপেন বৰাই জইন কৰিব সেইটো মই ক'ব পাৰো সময় লাগিব কিন্তু জইন কৰিব বিধানসভাৰ আগে আগে পাক্তা কিন্তু বাকী এইটো জইন হ'বই সেইটো নিশ্চিত মই ক'ব পাৰোঁ বাকী জইনিংখিনি আলাপ আলোচনাত এইটো জইনিং হ'বই মই হাণ্ড্ৰেড পাৰ্চেণ্ট ক'ব পাৰোঁ ভৰত নৰহ কংগ্ৰেছৰ এইগৰাকী জ্যেষ্ঠ বিধায়কৰ পদত্যাগ সন্দৰ্ভত দেৱব্ৰত শইকীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভৰত নৰহক সিদ্ধান্ত সলনি কৰিবলৈ আহ্বান জনালে দেৱব্ৰত শইকীয়াই লগত যোৱাকালি মই টেলিফোনযোগে কথা পাতিছিলোঁ আৰু তেখেতক অনুৰোধ কৰিছিলোঁ যাতে দলৰ পৰা পদত্যাগ নকৰে মোৰ সৈতে সেই সময়ত পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াও আছিল আৰু তেখেতেও ভৰত নৰ ডাঙৰীয়াক অনুৰোধ কৰিছিল যাতে দলৰ ক্ষতি হ'ব পৰা কোনো সিদ্ধান্ত নলয় কাৰণ দলৰ ফালৰ পৰা নৰদাক যথেষ্ট গুৰুত্ব দিয়া হয় আৰু তেখেত আমাৰ দলৰ এজন অতি জ্যেষ্ঠ নেতা তেখেতৰ যি ভূমিকা দল সংগঠন শক্তিশালী কৰাত সেইখিনিও আমি স্বীকাৰ কৰিব লাগিব ৰাণী নৰ ডাঙৰীয়াইও আমাৰ দলৰ সাংসদ হৈ আছিল কেন্দ্ৰীয় মন্ত্ৰী হৈছিল ৰাজ্যসভাৰ সাংসদ হৈছিল এইবাৰ তেখেতসকলৰ ৰাণী নৰ ডাঙৰীয়ানীৰ প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত দলে এটা সিদ্ধান্ত ল'লে যিটোৱে স্বাভাৱিকভাৱেই ৰাণী নৰ ডাঙৰীয়ানী আৰু তেওঁৰ সমৰ্থকসকলক কিছু ক্ষোভিত কৰিছে মই তথাপিতো আশা কৰিছিলোঁ দলৰ স্বাৰ্থত তেখেতসকলে দল ত্যাগৰ নিচিনা সিদ্ধান্ত নল'ব বুলি আৰু এতিয়াও মই ভৰতদাক অনুৰোধ কৰিম তেখেতক নিজৰ এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ আৰু আমাৰ দলৰ হৈ কাম কৰি যাবলৈ লখিমপুৰ চাওক মইতো নেতাৰ কথা নকওঁ মই এজন ভোটাৰে দল ত্যাগ কৰিলেও এটা ভোটৰ ব্যৱধান হয় এই কথাটো মই সদায়ে কওঁ আৰু সেই গতিকে মই অন্য কথা নকওঁ কিন্তু এটা ভোটৰ হ'লেও নিশ্চিতভাৱে তেওঁ যদি দল ত্যাগ কৰে এটা ভোটৰ হ'লেও ব্যৱধান হ'ব অন্য কথা নকওঁ ভৰত নৰহৰ কংগ্ৰেছ ত্যাগ সন্দৰ্ভত মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কলে কংগ্ৰেছ এৰাটো নতুন কথা নহয় প্ৰতিদিনে কংগ্ৰেছ এৰা মানুহ বৃদ্ধি পাইছে লোকসভা নিৰ্বাচনৰ পিছত কংগ্ৰেছৰ আস্থা আৰু বেয়া হ'ব কংগ্ৰেছৰ প্ৰায় সকলোৱে বিজেপিৰ সৈতে যোগাযোগত থকা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই আগবঢ়াম প্ৰদীপ গগৈৰ বিশেষ প্ৰতিবেদন যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত ডিমৌ সমষ্টিৰ পঞ্চায়তে পঞ্চায়তে আজি নিৰ্বাচনী প্ৰচাৰ চলাইছে মন্ত্ৰী পীযুষ হাজৰিকাই তপন গগৈ হৈ চলাইছে প্ৰচাৰ আৰু মই এয়া দেখুৱাইছোঁ শিৱসাগৰৰ আজি এই মুহূৰ্তত বৰ্তমান পলখনিত আছে দিচাংপাৰ পঞ্চায়তত চলাইছে নিৰ্বাচনী প্ৰচাৰ এয়া গৌৰৱ গৌৰৱ গগৈক যাতে বিপুল ভোটত পৰাজিত কৰিব পাৰে সেই উদ্দেশ্যে শিৱসাগৰ এয়া প্ৰতিটো পঞ্চায়তে পঞ্চায়তে চলাইছে নগৰ মহল পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী পেজু হাজৰিকাই বেদবাৰী পঞ্চায়তত লাচিত পঞ্চায়তত চলাইছে আৰু বৰ্তমান মই ভাষ্য ল'ম এয়া পৰিপ্ৰেক্ষিত ফাল চাৰিওফালে মানুহে মানুহ বিজেপি দলে যথেষ্ট ভোট পাব ডিমৌ সমষ্টিত আৰু তপন গগৈ ডাঙৰীয়া বহুলাখ গোটৰ ব্যৱধানত জয়লাভ কৰিব মই আকৌ কৈছোঁ তেখেত দ্বিতীয়বাৰৰ কাৰণে সাংসদত প্ৰৱেশ কৰিব আৰু তৃতীয়বাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী অসমৰ ৰাইজে পাতিব ভাৰতবৰ্ষৰ ৰাইজে পাতিব এই ছবিয়ে আমি দেখিবলৈ পাইছোঁ গাঁৱত ৰাইজৰ যি উৎসাহ হিমন্ত বিশ্ব শৰ্মাক সকলোৱে আশীৰ্বাদ কৰে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আশীৰ্বাদ কৰে তপন গগৈ ডাঙৰীয়াৰ কেইবালাভৰত পদত্যাগ কৰিবৰ বাবে কংগ্ৰেছতে এইটো নতুন কথা নহয় ভৰত নৰ ডাঙৰীয়াই পদত্যাগ কৰা বা অন্য কোনোবাই পদত্যাগ কৰা এইদিনা সৰু কথা কংগ্ৰেছ দলটো আৰু অসমত নাথাকিব ভাৰতবৰ্ষত কি হয় নাজানো অসমত নাথাকিবগৈ হয় বিজেপি দলত অ সেইটো কৈছো ডেফিনেটলি মাৰিব তেওঁ মাতি আনিলে একচুৱেলি গৌৰৱ গগৈ ডাঙৰীয়াক মাতি আনিলে যোৰহাটলৈকে আৰু জবৰদস্তি লুৰিণ গগৈ লুৰিণজ্যোতি গগৈ ডাঙৰীয়াক খেলালে ডিব্ৰুগড়ৰ পৰা আৰু তেখেতে এতিয়া অকল এজন গগৈ হ'বলৈ চেষ্টা কৰিব বাকী দুয়োজনকে তেওঁ সৰুৱাত একদম যিমান পাৰে লাগিছে মই মোৰ লগত ব্যক্তিগতভাৱে ভাল পলিটিকেল সম্পৰ্ক নাই পাৰ্চনেল ৰিলেশ্যন মোৰ লগত বেয়া নহয় গতিকে তথাপিতো মই কৈছো পলিটিকেলি কৈছো তেওঁ দুয়োজন গগৈকে লেং মাৰি তেওঁ অকলে গগৈ হ'বলৈ মই নাজানো শিৱসাগৰ সমষ্টিত এতিয়াও শিৱসাগৰত কেম্পেইন আমি কৰা নাই কিন্তু যিটো আমি খবৰ পাওঁ কেম্পেইন ডেফিনেটলি কৰিম শিৱসাগৰতো আমি লীড কৰিম শিৱসাগৰ লোক বিধানসভাতো আমি দুই পৰা আঢ়ৈ লাখ বুলি ভাবিছো এই মুহূৰ্তত দুই লাখ দুইৰ পৰা আঢ়ৈ লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই জিকিব বুলি আৰু ভূপেন বৰাও মুখ্যমন্ত্ৰী ডাঙৰে কৈছিলে এই ধৰণেই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই যে কংগ্ৰেছৰ কেৱল কেৱল একাংশ বিষয়ববীয়াই নহয় সকলো সদস্য তথা বিষয়ববীয়াই কংগ্ৰেছৰ পৰা পদত্যাগ কৰি কৰাৰ উপৰিও বিজেপিৰ সৈতে ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি কৈ আছে ইমান দিনৰ পৰা এই কথাবিলাক চলিয়েই আছে প্ৰত্যেক মাহৰ ইমূৰে সিমূৰে আপোনাৰ কংগ্ৰেছৰ বিধায়ক নেতা প্ৰাক্তন মন্ত্ৰী চব বিজেপিত গৈ যোগদান কৰি আছে আৰু এইটো প্ৰত্যাশিত এইটোতো একো নতুন কথা নহয় কাৰণ এই কথাটোতো যোৱা এটা বছৰৰ পৰা যদি আপুনি আপোনালোকে চাই গৈ আছে কংগ্ৰেছৰ পৰা একফালৰ পৰা এতিয়া গৈ কংগ্ৰেছত কোন থাকিব লাহে ভূপেন বৰাই হিচাপটো দিব পাৰিব কোনোবা এতিয়া ভূপেন বৰাই কি হিচাপ দিব মুখ্যমন্ত্ৰী ডাঙৰে যোৱাকালি ক'লে যে ভূপেন বৰাও কম দিনৰ ভিতৰত বিজেপিত অহাৰ সম্ভাৱনা আছে এতিয়া হয়তো মানুহে অসমৰ জনগণে এইটো অপেক্ষা কৰিব যে ভূপেন বৰা কেতিয়া বিজেপিত যোগদান কৰিব নাওটো একেবাৰে ডুবাই ভাঙি ছিঙি তেখেতেও গৈ বিজেপিত যোগদান কৰিব বুলি মুখ্যমন্ত্ৰী কৈ আছিলোঁ মোৰ কথা নহয় গতিকে মই এই মুহূৰ্তত ধুবুৰী নগাঁও আৰু কৰিমগঞ্জৰ কংগ্ৰেছৰ কাৰ্যকৰ্তাসকলক শ্ৰদ্ধাৰে তেখেতসকলক মই নিবেদন জনাইছোঁ আহ্বান জনাইছোঁ আপোনালোকে কংগ্ৰেছৰ এই ডুবন্ত নাও কংগ্ৰেছৰ নেতাসকল কংগ্ৰেছৰ সভাপতিৰ পৰা আৰম্ভ কৰি বিধায়কসকল প্ৰাক্তন মন্ত্ৰীসকল কংগ্ৰেছৰ লিডাৰসকলে বিজেপিৰ ঘাটত নি চপাই দিছে গতিকে আপোনালোকে প্লিজ কৰিমগঞ্জ ধুবুৰী আৰু নগাঁৱৰ কাৰ্যকৰ্তাসকলক মই আহ্বান জনাইছোঁ আপোনালোকে আহক আমাৰ লগত কংগ্ৰেছ সম্পূৰ্ণভাৱে বিজেপিৰ হাতৰ পুতুলা হৈছে আৰু কংগ্ৰেছ গোটেইখিনি আপোনাৰ হেমন্ত বিশ্ব ডাঙৰীয়াই কংগ্ৰেছৰ নেতাসকলক পকেটত লৈ লৈছে যেতিয়া যোন মুহূৰ্তত যাক প্ৰয়োজন পৰে তাকে তেখেতে দলৰ পৰা পদত্যাগ কৰায় আৰু কংগ্ৰে বিজেপিত যোগদান কৰায় তেখেতে গতিকে বাচা কোচা যিকেইজন আছে সেইকেইজনৰ সভাপতিৰ পৰা আৰম্ভ কৰি কোন মুহূৰ্তত কেতিয়া বিজেপিত যাব কোনেও ক'ব নোৱাৰে এইটো হেমন্ত বিশ্ব শৰ্মা হেমন্ত বিশ্ব শৰ্মাই বিজেপিত সকলোৰে বাবেই দুৱাৰ খোলা আছে এই মন্তব্য অসম বিধানসভাৰ উপাধ্যক্ষ নোমল মমিনৰ ভাৰতীয় জনতা পাৰ্টীৰ দুৱাৰখন মুকলি হৈ আছে যি ভাৰতীয় জনতা পাৰ্টীৰ নীতি আদৰ্শ মানি পেলাই আহিব বিচাৰে এই বাবে ওপেন গকে আজি ভরতন আহক বা আর বেলে কোনো নেতাই আস্ট ওয়েলকাম আর ভারতীয় জনতা পার্টি নীতি আদর্শক যদি সন্মান জনায় পেলে তাক পালন বুলি ভাবে নিশ্চয়ক সকোরে প্রতি এই ভারতীয় জনতা পার্টি দলর দ্বার খোলা আছে হ'ল চবৰে আহিলে তেওঁ খোজখিনি সম্পূৰ্ণ কৰক তেওঁ কাৰণ এতিয়ালৈকে এইটো কংগ্ৰেছৰ ভিতৰৰ ৰাজনীতি আৰু কংগ্ৰেছৰ ভিতৰৰ ৰাজনীতিটো বাহিৰলৈকে ওলাই আহক তেতিয়া আমি কমেণ্ট দিম বৰ্তমানলৈকে মই নাভাবোঁ যে এতিয়ালৈকে কংগ্ৰেছৰ পৰা ওলাই অহাৰ ষ্টেপ আৰম্ভ হৈছে চাওক ৰিজাইনো দিছে কিন্তু ৰিজাইন দিয়াৰ আগতে যিহেতু আমাৰ লগত যোগাযোগ কৰা নাই সেইকাৰণে আমি এইটোৱে বুজিম যে এতিয়াও এইটো কংগ্ৰেছৰ আভ্যন্তৰীণ ৰাজনীতি যেতিয়া এই ৰাজনীতিটো বাহিৰলৈকে আহে বা আমাৰ লগত যোগাযোগ হয় তেতিয়া আমি জনাব পাৰিম কিন্তু এই মুহূৰ্তলৈকে তেওঁৰ লগত আমাৰ কোনো যোগাযোগ হোৱাও নাই মোৰ সৈতেও যোগাযোগ হোৱা নাই মোৰ আন সতীৰ্থসকলৰ সৈতেও তেওঁৰ কোনো যোগাযোগ হোৱা নাই সেইকাৰণে মই ভাবো যে এইটো এটা কংগ্ৰেছৰ সম্পূৰ্ণ আভ্যন্তৰীণ বিষয় মই আগতে কৈছো যে কংগ্ৰেছৰ সকলো মানুহে আজি নহয় কালি আমাৰ তাত আহিবই গতিকে দুৱাৰ বন্ধ কৰাৰ প্ৰশ্ন নুঠে মোৰ দুৱাৰটো ভূপেন বৰা পৰ্যন্ত সকলোলৈকে খোলা আছে নাই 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 তেওঁ আহিবই হাণ্ড্ৰেড পাৰ্চেণ্ট খালি এতিয়াই নহয় অলপ চাব বিচাৰি কালি নামাংকন আছে মই প্ৰদান বৰুৱা ডাঙৰীয়াৰ মনোনয়ন পত্ৰত অংশগ্ৰহণ কৰিম তাৰপিছত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ মনোনয়ন পত্ৰত অংশগ্ৰহণ কৰিম পৰহি দিনাখন কামাখ্যা প্ৰসাদ তাছা আৰু তপন গগৈৰ মনোনয়ন অংশগ্ৰহণ কৰিম ৰঞ্জিত দত্তৰ মনোনয়নত আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া থাকিব মই আজি গধূলিয়েই ৰঞ্জিত দত্তৰ বাসভৱনলৈ গৈ তেখেতক আগতীয়াকৈ শুভেচ্ছা জনাম হ'ব নেকি এতিয়ালৈকে ট্ৰেণ্ডটো সেইটো যদি ৰমজানৰ পিছত কিবা পৰিৱৰ্তন হয় ঈদৰ পিছত মই নাজানো কিন্তু আজিৰ দিনলৈকে কংগ্ৰেছ শূন্য আৰু অৱশ্যে ধুবুৰীত প্ৰতিদ্বন্দ্বিতা আছে কিন্তু তেৰখন আসনত আজিৰ দিনলৈকে কংগ্ৰেছ নাই ইলেকশ্যনলৈকে সময়ো আছে গতিকে আগতীয়া অনুমান এতিয়া নকৰোঁ কেইটামান দিন যাওক আৰু অসমবাসী ৰাইজলৈকে মই পবিত্ৰ হোলীৰ শুভকামনা জনাইছো হোলীৰ ৰং আৰু আবিৰে সকলো পৰিয়াল সকলো ব্যক্তি আৰু আমাৰ ৰাজ্যখনলৈ সুখ শান্তি আৰু সমৃদ্ধি কঢ়িয়াই আনোৰাঝাৰ গৈছিলে চাতে যিহেতু কংগ্ৰেছ নাই কোকৰাঝাৰত আমাৰ প্ৰত্যাহ্বান বি পি এফৰ লগত হয়নে কংগ্ৰেছৰ লগত হয়নে তৃণমূল কংগ্ৰেছৰ লগত হয় বিষয়টোৰ কাৰণে আৰু কেইটামান দিন অপেক্ষা কৰিব লাগিব আৰু যিহেতু কোকৰাঝাৰ থাৰ্ড ফেজৰ ইলেকশ্যন গতিকে অলপ দিন ৰখিব লাগিব এয়া বৰপেটাৰ পৰা উভতি আহিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা খানাপাৰাত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা বৰত নাৰৰ সন্দৰ্ভত এনেদৰে পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই লগতে পুনৰ ক'লে ভূপেন বৰাৰ বাবে খোলা আছে আমাৰ দুৱাৰ এতিয়াও বিজেপিৰে যোগাযোগ হোৱা নাই ভৰত নৰহৰ আৰু ভূপেন বৰাৰ প্ৰসংগ উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ভূপেন বৰাৰ বাবেও খোলা আছে আমাৰ দুৱাৰ আজিৰ দিনলৈ কংগ্ৰেছ শূন্য আজিৰ দিনলৈ কংগ্ৰেছ শূন্য হৈ আছে মুখ্যমন্ত্ৰীয়ে ক'লে কংগ্ৰেছৰ সকলো বিজেপিলৈ আহিব বুলি পুনৰবাৰ মন্তব্য মুখ্যমন্ত্ৰীগৰাকীয়ে বাগিচাই বাগিচাই নিৰ্বাচনী প্ৰচাৰ চলাইছে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে বিশ্বনাথৰ চাহ বাগিচা অঞ্চলত প্ৰচাৰ অভিযান তীৱতৰ কৰি তুলিছে প্ৰেমলালে ডিৰিং চাহ বাগিচাত উপস্থিত হৈ চাহ শ্ৰমিকক লগ ধৰি ঝুমুৰ গাই ভোট বিচাৰিলে প্ৰেমলালে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে মোলৈ ভয় খাইছে আৰু সেইবাবেই মণ্ডল আৰু বুথ সমিতিসমূহে ভোট দিয়া দিয়াব পাৰিলে এক লাখ টকাকৈ দিম বুলিও তেওঁ ৰাজহুৱাকৈ ঘোষণা কৰিছে বুলিও মন্তব্য কৰে প্ৰেমলাল গঞ্জুৱে চাহ বাগিচা পানী জনজাতিকৰণ আদি সমস্যা গঞ্জুৱে হয় শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে এতিয়া বাগিচাই বাগিচাই প্ৰচাৰ অভিযান আৰম্ভ কৰিছে আৰু বিশ্বনাথৰ কেইবাখনো চাহ বাগিচাত তেওঁ আহ চাহ বাগিচাৰ শ্ৰমিকসকলৰ কাষলৈ গৈ ইতিমধ্যে ভোট ভিক্ষা কৰিছে আৰু এই মুহূৰ্তত চাহ বাগিচাতো তেওঁ সভাত অংশগ্ৰহণ কৰিছে আৰু ৰাজনৈতিক সভাসমূহত অংশগ্ৰহণ কৰি ইতিমধ্যে তেওঁ আহ যি তেওঁৰ ভোট ৰাইজৰ পৰা তেওঁক ভোট বিচাৰিছে আপুনি বাগিচা বাগিচাই দেখুৱালৈ পোৱা গৈছে যে আপুনি প্ৰচাৰ অভিযান ইতিমধ্যে তীব্ৰতৰ কৰি তুলিছে ৰাইজৰ মাজলে বাগিচা ৰাইজৰ মাজলে কি সমূহ ইচ্ছু লৈ আহিছে

কিমান সমস্যা আছে এই সমস্যা বহুত সমস্যা এই সমস্যা সমস্যা বিলাক আছে নিশ্চয় দাঙি ধৰিম আপোনাক দেখিবলৈ পোৱা গৈছে যে বাগিচাতে হওক বা অন্যান্য স্থানতে প্ৰচাৰ চলাত আপুনি আহ ঝুমুৰ গীত পৰিৱেশন কৰিছে এই মুহূৰ্তত যদি এটা ঝুমুৰ গীত আপুনি পৰিৱেশন কৰে নিশ্চয় আমাৰ আহ দৰ্শকসকলে নিশ্চয় ভাল পাব এহ গুণগুণাই কলা। আমরা হলি আসামবাসী নানা জাতি উপজাতি রে সবাই মিলে গরিব সুনার আসাম আসাম হামদের প্রাণের প্রাণ সবাই মিলে গরিব সুনার আসাম আসাম হামদের প্রাণের প্রাণ ধন্যবাদ আসলে আরো একটা প্রশ্ন আছে আপনার যে আপনার বিরোধী

মন্ডলে মোক এক লাখকে ভোট দিব তাক তিন লাখ টাকা দিম এটা হাই যদি বুথে যদি মোক ভোট দিব তেওঁলোক তেনে পঞ্চাশ হাজার টাকা দিম কিহর কারণে আমি ভয় খাইছে সাধারণ মানুষ এটার লগত আপনার জানে মানে টাকা পয়সা নাই মানে সাধারণ ফেমিলির পর আছো সাধারণ ব্যক্তি এজন ইমান ভয় খাবলে কি তোমার সরকার আছে এম এল এ আছে সব আছে ইমান ভয় খাইছে কেলে কি মনে কইছে মই জিকিম হয় ধন্যবাদ জনাইছো এয়া আছিলে প্ৰেমলাল গঞ্জু আৰু ইতিমধ্যে তেওঁ বাগিচাই বাগিচাই দেখিবলৈ পোৱা গৈছে যে প্ৰচাৰ চলাই আছে ডিৰিং চাহ বাগিচাত দেখুৱাই আছো ডিৰিং চাহ বাগিচাত তেওঁ প্ৰচাৰ চলাইছে ৰাইজৰ মাজলৈ আহিছে তেওঁ চাহ বাগিচাৰ মাজত এনেধৰণে শ্ৰমিকসকলক লগ ধৰিছে সম্তৰালভাৱে যিসমূহ এৰ সভা আছে ৰাজনৈতিক সভাই হওক বা ধৰ্মীয় সভাই হওক সকলো তেওঁ অংশগ্ৰহণ কৰিছে ৰাইজৰ কাষলৈ গৈছে আৰু আহ তেওঁৰ যি এৰ প্ৰচাৰ সেই প্ৰচাৰ কাৰ্য আচলতে তীব্ৰতৰ কৰি তুলিছে আৰু এনেদৰে ৰাজ্যত বলিছে নিৰ্বাচনী গৰম বতাহ ৰাজনৈতিক দলসমূহ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হোৱাৰ সময়তে ভোটাৰ ৰাইজক সজাগ কৰিবলৈ তৎপৰ জিলা প্ৰশাসন তথা নিৰ্বাচন আয়োগ ব্যতিক্ৰম নহয় শিৱসাগৰ জিলা প্ৰশাসন ভোটাৰৰ মাজত সজাগতা বৃদ্ধিৰ লক্ষ্যৰে শিক্ষাৰ্থীৰ মাজত অনুষ্ঠিত কৰিলে আল্পনা প্ৰতিযোগিতা ভোটাৰক সজাগ কৰাৰ উদ্দেশ্যে ব্ৰেণ্ড কেম্পেইনাৰ হিচাপে নিয়োগ কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী দীপ্লীনা ডেকাক নৱপ্ৰজন্মক নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহান কণ্ঠশিল্পীগৰাকীৰ আনন্দ উৎসাহৰ মাজতে ভোটাৰৰ মাজত সজাগতা বৃদ্ধিত এতিয়া ব্যস্ত এটা পৰিৱেশ দেখুৱাইছো এইসকল নৱ প্ৰজন্মৰ ভোটাৰ যিসকলৰ প্ৰথমবাৰৰ বাবে বহুতে ভোট দিব আৰু সেই ভোটদাতাসকলক এৰ বিভিন্ন প্ৰকাৰে তেওঁলোকে যাতে ভোট দিবলৈ যায় সজাগতা বৃদ্ধি প্ৰয়াস কৰা হৈছে দীপলীনা ডেকা আছে বিহুৰ সমান্তৰালকৈ প্ৰস্তুতি চলিছে নিৰ্বাচনৰ এই ধৰণে আপুনি কি কি কাৰ্যসূচী লৈ ইয়াত উপস্থিত নমস্কাৰ আচলতে আপোনাৰ কথাখিনি শুনি বিৰাট ভাল লাগিলে আপুনি গোটেইখিনি কথা বৰ ডিটেইলছত কৈছে যিখিনি আচলতে ৰাইজে জানিব লাগে আজি বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰত আৰু যে যেনেকৈ আপুনি ক'লে আজি এতিয়া বৰ বেলেগ ধৰণৰ পৰিৱেশ হৈছে আপুনি কোৱাৰ নিচিনা এইবাৰ আচলতে বিহু হওক বা ইলেকশ্যন নিৰ্বাচনৰ গোটেই গোটেইখিনি একেলগে পৰিছে গতিকে অকণমান বিশেষ হ'ব এইবাৰ গোটেই পৰিৱেশটো আৰু আজি মোৰ খুব ভাল লাগিছে যে নিৰ্বাচন ইলেকশ্যন কমিশ্যনৰ ফালৰ পৰা শিৱসাগৰ ডিষ্ট্ৰিক্টৰ বাবে শিৱসাগৰ জিলাৰ বাবে মনোনীত কৰিছে কেম্পেইনৰ হিচাপে আৰু বিভিন্ন ইয়াতে এইবাৰ বি এল অ' অৰ্থাৎ বুথ লেভেল অফিচাৰ তেওঁক চিম্বলাইজ কৰি মাস্কট হিচাপে আমি ইয়াতে প্ৰস্তুত কৰিম তেনেকে আচলতে আমি গোটেই ভিডিঅ' এটা আমি আজি প্ৰস্তুত কৰিবলৈ আমি সকলোৱে সাজু হৈ আছো আহ্বান জনোৱাটো এইটোৱেই জনাম সকলোৱে জানেই আমাৰ সময়ত বহুত বেছি এৱেৰনেছ নাছিলে আজিকালি ইয়াতে থকা বহুতো ছাত্ৰ ছাত্ৰীয়ে এইবাৰ প্ৰথমবাৰৰ বাবে ভোটদান কৰিব গতিকে এইবাৰ সকলোৱে গম পাইছে মই নতুনকৈ ক'বলগীয়া একো নাই তথাপি আকৌবাৰ ক'ম যে শক্তিশালী গণতন্ত্ৰৰ বাবে আমি যি আমাৰ অধিকাৰ আমাৰ অধিকাৰ আৰু দায়িত্ব ভোটদান কৰা আমি সকলোৱে নাগৰিক হিচাপে আমি ভোটদান কৰিবলৈ আগবাঢ়ি আহিব লাগে সেইখিনি কথাই আচলতে আজি সজাই পৰাই আমি সকলোৱে গোট খাইছোঁ অসমবাসী ৰাইজক শিৱসাগৰ জিলাৰ প্ৰথম দিবা বেদবাৰী চেঙেলীবাৰী বেদবাৰী চেঙেলীবাৰী চেঙেলীবাৰী হয় এইসকল নৱ প্ৰজন্মৰ ভোটাৰ তেওঁলোকৰ ভাষ্য আমি লৈছো যথেষ্ট উৎসাহী হৈ আহিছে উৎসাহী হৈ আছে মই পুনৰ দেখুৱাইছো সেই পৰিৱেশ শিৱসাগৰৰ শিৱসাগৰত এই ধৰণেই ৰাজনৈতিক দলসমূহৰ উপৰিও ইয়াত প্ৰশাসন তথা নিৰ্বাচন আয়োগেও নৱ প্ৰজন্মৰ ভোটাৰসকলক সচেতন কৰিছে সচেতন প্ৰজাগ ধৰিছে যাতে ভোট দিবলৈ সকলোৱে ভোটাধিকাৰ যাতে সাব্যস্ত কৰে অহা ঊনৈশ এপ্ৰিলত তাৰ বাবে এই ধৰণেই চলোৱা হৈছে প্ৰস্তুতি লোকসভা নিৰ্বাচনৰ প্ৰাকক্ষণত সুৰ সলনি হৈছে বিজেপি নেতাৰ মিয়া ভোট নালাগে বুলি দাবী কৰা বিজেপিৰ টাৰ্গেট এইবাৰ সংখ্যালঘু ভোটাৰ কৰিমগঞ্জত সংখ্যালঘু ভোটাৰক আকৃষ্ট কৰাৰ লক্ষ্যৰে বিজেপিৰ ইফতাৰ পাৰ্টী বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লাৰ হৈ কৰিমগঞ্জত সংখ্যালঘু ভোটাৰক আকৃষ্ট কৰাৰ দায়িত্ব লৈছে কমলাক্ষয়দেৱ পুৰকায়ই হাইলাকান্দি বিজেপিৰ সংখ্যালঘু মৰ্চাই আয়োজন কৰা ইফতাৰ পাৰ্টিত অংশগ্ৰহণ কৰিলে বিধায়ক কমলাক্ষয় তেতিয়া এই কেইদিনৰ পৰা আমি দেখিছোঁ যে আমাৰ ঊনৈছত আমি আমাৰ যি ইলেকশ্যন আছিল এম পি ইলেকশ্যন তাত আমি যেনেকুৱা ৰেচপন্স পাইছিলোঁ আজি বহুত বেছি পাই আছোঁ মই ভাবোঁ যে আমাৰ ঊনৈছত যিমান ডিফাৰেঞ্চ আছিলে তাৰ বহুত বেছি ডিফাৰেঞ্চ হ'ব কাৰণ এনেকুৱা চিটুৱেশ্যন তেতিয়া নাছিলে ঊনৈছত বিশেষকৈ আমাৰ মাইনৰিটি মানুহ মাইনৰিটি মানুহ বহুত কম ৰেচপঞ্চ দিছিলে ঊনৈছত অলপ অলপ দিছিলে তাৰ কাৰণে আমাৰ থাৰ্টি এইট থাউজেণ্ড ডিফাৰেঞ্চ আছিলে আজি মই ভাবোঁ মানে মাইনৰিটি মানুহ বহুত বেছি ৰেচপন্স দিছে মই পাৰ্চনেলি ফোন কৰি কৰি মাতি আছোঁ মই গৈও আছোঁ আৰু ইয়াৰে সৈতে নিৰ্বাচন এক্সপ্ৰেছৰ পৰা বিদায় লৈছোঁ নমস্কাৰ